আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো বেদান্ত প্ৰসাদ বৰুৱাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিয়লি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে অগ্ৰদূত বাতৰি কাকত গোষ্ঠীৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন কাৰ্যসূচী মুকলি কৰে। সোণালী জয়ন্তী বৰ্ষ উদযাপন সমিতিৰ মুখ্য পৃষ্ঠপোষক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো এই অনুষ্ঠানত উপস্থিত থাকে। ৰাজ্যখনৰ জ্যেষ্ঠ সাংবাদিক কনক সেন ডেকাই আৰম্ভ কৰা অগ্ৰদূত কাকতখন প্ৰথমে সপ্তাহত দুবাৰকৈ প্ৰকাশ পাইছিল। 1995 চনৰ পৰা অগ্ৰদূতে দৈনিক বাতৰি কাকত হিচাপে আত্মপ্ৰকাশ কৰে। ৰাজ্যৰ পাঁচটা জনগোষ্ঠীক ৰাজ্য চৰকাৰে খিলঞ্জীয়া মুছলমানৰ স্বীকৃতি প্ৰদান কৰিব। গৰীয়া, মৰিয়া, দেশী, জলাহ আৰু ছৈয়দক অসমীয়া খিলঞ্জীয়া মুছলমানৰ স্বীকৃতি প্ৰদান কৰাৰ বাবে মন্ত্ৰীসভাৰ কালি অনুষ্ঠিত বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত মন্ত্ৰীসভাৰ বৈঠকৰ সিদ্ধান্তৰ কথা ৰাজহুৱা কৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কয় যে চলিত বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ৰাজ্যৰ 22,565গৰাকী শিক্ষাৰ্থীক আনন্দৰাম বৰুৱা বঁটা হিচাপে লেপটপৰ পৰিৱৰ্তে 16,000 টকাকৈ প্ৰদানৰ বাবে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে। এই ধন শিক্ষাৰ্থীসকলৰ বেংক একাউণ্টৰ জৰিয়তে দিয়া হ'ব বুলি শ্ৰীমহন্তই উল্লেখ কৰে। তেওঁ লগতে কয় যে পৌৰসভাৰ অধ্যক্ষ, উপাধ্যক্ষ আৰু নিৰ্বাচিত আয়ুক্তসকলৰ পৰিতোষিক 5,000 টকাকৈ বৃদ্ধিৰ বাবে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে। আনহাতে প্ৰাক্তন সৈনিকসকলৰ দেশৰ প্ৰতি আগবঢ়োৱা সেৱা সন্মান জনোৱাৰ বাবে গুৱাহাটী পৌৰ নিগম আইন 1969 আৰু অসম পৌৰ আইন 1956ৰ সংশোধনীৰে প্ৰাক্তন সৈনিক অথবা সৈনিকৰ বিধৱা পন্নীক সম্পত্তি কৰ আদায়ত ৰেহাই দিয়াৰ ক্ষেত্ৰত বিধেয়কৰ সংশোধন ঘটোৱাৰ বাবে কেবিনেটে সিদ্ধান্ত লয়। এ পি ডি চি এলৰ লোকচান হ্ৰাস কৰিবলৈ 2021-22 আৰু 2022-23 বিত্তীয় বৰ্ষৰ বাবে গ্ৰাহকৰ পৰা পাবলগীয়া বকেয়া প্ৰাপ্য ধনৰ নিষ্পত্তিকৰণত নীতিগত অনুমোদনৰ ক্ষেত্ৰতো কালি অনুষ্ঠিত কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয়। এণ্ড অফ লাইফ বাহন অথবা 15 বছৰৰ পুৰণি বাহনৰ চলাচল বাতিল কৰাটো নিশ্চিত কৰিবলৈ কেবিনেটে অসম বাহন স্ক্ৰেপ নীতি 2022-23 অনুমোদন জনায়। সেই অনুসৰি প্ৰদূষণকাৰী বাহনসমূহ পৰ্যায়ক্ৰমে বাতিল কৰি প্ৰদূষণ ৰোধ তথা পৰিৱেশ অনুকূল মাধ্যমেৰে বাহনৰ পুনৰ ব্যৱহাৰৰ ব্যৱস্থা কৰা হ'ব। নষ্ট কৰা বাহনৰ মালিকে বাহন ক্ৰয় কৰিলে 25% ধন ৰেহাই পাব। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ এন ডি এৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মু কালি নিশা গুৱাহাটীত উপস্থিত হয়। শ্ৰীমতী মুৰ্মু বৰ্জাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত উপস্থিত হোৱাৰ পাছতেই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা, সাংসদ কুইন ওজা, মন্ত্ৰী অতুল বৰা, কেশৱ মহন্ত, পীয়ুষ হাজৰিকাৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়কে আদৰণি জনায়। শ্ৰীমতী মুৰ্মুৱে আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিজেপিৰ মিত্ৰজোঁটৰ বিধায়কসকলক সাক্ষাৎ কৰে। শ্ৰীমুৰ্মুৱে আজি গুৱাহাটীৰ পৰা ইটানগৰলৈ যাত্ৰা কৰিব। উত্তৰ পূৰ্বাঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পাছত মুৰ্মুৱে কলকাতালৈ যোৱাৰ সম্ভাৱনা আছে। ইফালে কালি দিনাৰ ভাগত এন ডি এ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীগৰাকীয়ে বিহাৰৰ ৰাজধানী পাটনাত উপস্থিত হয়। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰকে ধৰি জে ডি ইউ আৰু বিজেপিৰ বহুকেইগৰাকী নেতাই তেওঁক আদৰণি জনায়। শ্ৰীমতী মুৰ্মুৱে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে বৈঠকত মিলিত হোৱাৰ উপৰিও এন ডি এৰ অন্তৰ্ভুক্ত দলসমূহৰ সংসদ বিধায়কসকলকো সাক্ষাৎ কৰে। ৰাজ্যত কোভিডৰ সংক্ৰমণ ক্ৰমে বৃদ্ধি পাইছে। কালিৰ দিনটোত 2070 জন লোকৰ নমুনা পৰীক্ষাৰ অন্তত 210 জনৰ দেহত কোভিড 19ৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ বিপৰীতে এই সময়ছোৱাত 110 জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে কোভিডৰ পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যাই 7,16,600 অতিক্ৰম কৰিছে। সেই অনুসৰি ৰাজ্যত বৰ্তমান কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.79% অৱনমিত হৈছে। ৰাজ্যত বৰ্তমান 810 জন চিকিৎসাধীন কোভিড ৰোগী আছে। আনহাতে ডিব্ৰুগড় জিলাত 184 জন লোকৰ নমুনাৰ পৰীক্ষাৰ অন্তত 24 জন লোকৰ কোভিড আক্ৰান্ত বুলি জানিব পৰা গৈছে। তেল আহৰণৰ অন্বেষণৰ সৈতে জড়িত দেশৰ আশাৰী তৈল প্ৰতিষ্ঠান বি চি এফ এলৰ উৰ্ধতম কৰ্তৃপক্ষই কালি প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ সহযোগত প্ৰথমখন পৰিৱেশ ব্যৱস্থাপনা বিষয়ক ঔদ্যোগিক বৈঠক অনুষ্ঠিত কৰে। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ অধ্যক্ষ ডঃ অৰূপ কুমাৰ মিশ্ৰই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰা বৈঠকখনত দেশৰ 25টা আগশাৰীৰ তৈল আৰু ঔদ্যোগিক প্ৰতিষ্ঠানৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। বৈঠকত সকলোৱে ঔদ্যোগিক প্ৰতিষ্ঠানসমূহৰ সকলো ধৰণৰ কাম কাজ পৰিৱেশ হিতৈষী কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। বৈঠকত বি চি পি এলৰ তৰফৰ পৰা পৰিৱেশ সুৰক্ষা আৰু সংৰক্ষণ বিষয়ক এখন আলোচনীও উন্মোচন কৰা হয়। উত্তৰ পূব সীমান্ত ৰেলৱে যাত্ৰীৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি নিউ তিনিচুকীয়া আৰু বাংগালুৰু কেন্দ্ৰৰ মাজত 9 জুলাইৰ পৰা সাপ্তাহিক বিশেষ ৰেল চলাচলৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই বিশেষ ৰেল সেৱা 2 আগষ্টলৈকে অব্যাহত থাকিব বুলি উত্তৰ পূব সীমান্ত ৰেলৱে এক বিজ্ঞপ্তিযোগে জানিবলৈ দিছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।